এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্য চৰকাৰৰ অধীনত মাষ্টাৰ ৰোল আৰু কেজুৱেলত কাম কৰা কৰ্মচাৰীসকলৰ মাহিলী দৰমহা এটা নিৰ্দিষ্ট স্থায়ী নিৰিখ ব্যৱস্থাৰ পৰিৱৰ্তে পে স্কেল ব্যৱস্থালৈ সলনি কৰিবলৈ অসম চৰকাৰৰ সিদ্ধান্ত। ন্যায়াধীশ আজি কুট্টিৰা সুমায়া বোপান্দাৰ আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ। শ্বিলঙত ছুৱাইন ফ্লু ৰোগত আক্ৰান্ত হৈ এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আন দুজন লোক আক্ৰান্ত। ৰাজহুৱা স্বাস্থ্য সেৱা ব্যৱস্থাত ৰূপায়িত হৈ থকা কল্যাণমূলক আৰু অনুকৰণীয় ব্যৱস্থাসমূহৰ পঞ্চম ৰাষ্ট্ৰীয় শীৰ্ষ সন্মিলন কাজিৰঙাত কাইলৈ আৰম্ভ আৰু মুম্বাইত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ চতুৰ্থখন এদিনীয়া খেলত ৱেষ্ট ইণ্ডিজক বিজয়ৰ বাবে ভাৰতৰ 378 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। ৰাজ্য চৰকাৰে ইয়াৰ মাষ্টাৰ আৰু কেজুৱেলত কাম কৰা কৰ্মচাৰীসকলৰ মাহিলী দৰমহা এটা নিৰ্দিষ্ট স্থায়ী নিৰিখ ব্যৱস্থাৰ পৰিৱৰ্তে পে স্কেল ব্যৱস্থালৈ সলনি কৰিব। বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত আজি এখন বাতৰি মেলত এই কথা ঘোষণা কৰিছে। এই ব্যৱস্থা অহা 1 নৱেম্বৰৰ পৰাই কাৰ্যকৰী হ'ব। এই কৰ্মচাৰীসকলে আন কৰ্মচাৰীৰ দৰে সকলো চৰকাৰী সা সুবিধাও লাভ কৰিব। এই ব্যৱস্থাৰ ফলত ৰাজ্য চৰকাৰে বছৰি 180 কোটি টকা বহন কৰিব লাগিব বুলি মন্ত্ৰীগৰাকীয়ে লগতে জানিবলৈ দিছে। ন্যায়াধীশ আজি কুট্টিৰা সুমায়া বোপান্নাই আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ কৰিছে। এই উপলক্ষে ৰাজভৱনৰ দৰবাৰ হলত অনুষ্ঠিত শপত গ্ৰহণ অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখী বোপান্নাক পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰোৱায়। শপত গ্ৰহণ অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকল, অসম চৰকাৰৰ মুখ্য সচিব আলোক কুমাৰ, আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়া, জ্যেষ্ঠ অধিবক্তাসকল আৰু ৰাজ্য চৰকাৰৰ বহুকেইগৰাকী জ্যেষ্ঠ বিষয়াও উপস্থিত আছিল। মেঘালয়ৰ ৰাজধানী শ্বিলঙত মাৰাত্মক ছুৱাইন ফ্লু ৰোগত আক্ৰান্ত হৈ এগৰাকী মহিলাৰ প্ৰাণহানি ঘটাৰ লগতে এতিয়ালৈকে এনে ৰোগত ৰাজ্যখনত 2 জন লোক আক্ৰান্ত হোৱা বুলি নিশ্চিত কৰা হৈছে। শ্বিলঙৰ পৰা আমাৰ সংবাদদাতাই জনোৱা মতে এগৰাকী 58 বছৰীয়া মহিলা বিগত প্ৰায় 10 দিন ধৰি H1N1 জীৱাণুত আক্ৰান্ত হৈ চিকিৎসালয়ত ভৰ্তি হৈ আছিল যদিও কালি সন্ধিয়া মহিলাগৰাকীৰ মৃত্যু ঘটে। স্বাস্থ্য বিভাগৰ উদ্ধৃতি আমাৰ সংবাদদাতাই জনাইছে যে অলপতে মুম্বাইৰ পৰা শ্বিলঙত আহি উপস্থিত হোৱা অন্য এগৰাকী মহিলাও এনে মাৰাত্মক ৰোগত আক্ৰান্ত হৈ বৰ্তমান চিকিৎসালয়ত ভৰ্তি হৈ আছে। চিকিৎসা বিভাগে ইতিমধ্যে মহিলাগৰাকীক এক বিশেষ আঁচুতীয়া আৰু অধিক উন্নত চিকিৎসা বিভাগৰ চিকিৎসা প্ৰদান কৰি আছে আৰু মুম্বাইৰ পৰা মহিলাগৰাকীৰ সৈতে অহা মাতৃকো বিশেষ সতৰ্কতা ব্যৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰি ৰাখিছে। স্বাস্থ্য বিভাগে এই মাৰাত্মক H1N1 জীৱাণু যাতে অন্যলৈ বিয়পিব নোৱাৰে তাৰ বাবে বিশেষ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কৈছে যে এনে ৰোগৰ বিৰুদ্ধে চিকিৎসা প্ৰদানৰ বাবে স্বাস্থ্য বিভাগৰ হাতত প্ৰয়োজনীয় ঔষধ পাতি মজুত আছে। এছিয়ান ডেভেলপমেণ্ট বেংকৰ উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দল এটাই আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক জনতা ভৱনৰ মুখ্যমন্ত্ৰী কাৰ্যালয় কক্ষত সাক্ষাৎ কৰি ৰাজ্যখনত বেংকটোৰ পুঁজিৰে জলসম্পদ বিভাগে ৰূপায়ণ কৰি থকা বিভিন্ন বান আৰু গৰাখহনীয়া প্ৰতিৰোধি আঁচনি ৰূপায়ণৰ দিশসমূহৰ ওপৰত আলোচনা কৰে। আলোচনাকালত এছিয়ান ডেভেলপমেণ্ট বেংকৰ প্ৰতিনিধি দলটোৱে ৰাজ্য চৰকাৰে বান আৰু গৰাখহনীয়া আঁচনিসমূহ ৰূপায়ণৰ দিশত অক্ষুণ্ণ ৰখা গুণগত মানৰ দিশটোৰ ওপৰত সন্তোষ প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী সোণোৱালে প্ৰতিনিধি দলটোক কৈছে যে ৰাজ্যখনৰ বান আৰু গৰাখহনীয়া সমস্যাটো নিৰাময়ৰ ক্ষেত্ৰত এই বেংকটোৰ পৰা লাভ কৰা পুঁজিৰে আঁচনিসমূহৰ দ্ৰুত ৰূপায়ণৰ ব্যৱস্থা কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে এছিয়ান ডেভেলপমেণ্ট বেংকে ৰাজ্যখনৰ এই সমস্যা সমাধান কৰোতে ভৱিষ্যতে সহযোগিতা আগবঢ়াব বুলি আশা প্ৰকাশ কৰিছে। কাজিৰঙাত কাইলৈৰে পৰা দেশৰ ৰাজহুৱা স্বাস্থ্য সেৱা ব্যৱস্থাত ৰূপায়িত হৈ থকা বিভিন্ন কল্যাণমূলক আৰু অনুকৰণীয় পদক্ষেপ তথা উদ্ভাৱনীসমূহৰ 5ম ৰাষ্ট্ৰীয় শীৰ্ষ সন্মিলন আৰম্ভ হ'ব। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী জে পি নাড্ডা আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল এই 3দিনীয়া সন্মিলন কাইলৈ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। উল্লেখযোগ্য যে স্বাস্থ্যখণ্ডৰ বিকাশ তথা উন্নত চিকিৎসা সেৱা আগবঢ়োৱাৰ বাবে দেশৰ বিভিন্ন ৰাজ্য আৰু সংস্থাসমূহে ৰূপায়ণ কৰা কল্যাণমূলক আৰু উদ্ভাৱনীমূলক ব্যৱস্থাসমূহৰ বিষয়ে তথ্যৰ আদান প্ৰদান আৰু অৱগত হোৱাই এই সন্মিলনৰ মুখ্য উদ্দেশ্য।
সন্মিলনত চৰকাৰৰ জ্যেষ্ঠ বিষয়া, জনস্বাস্থ্য বিশেষজ্ঞ, বিভিন্ন উন্নয়নমূলক কাম কাজৰ সহযোগী সংস্থাৰ প্ৰতিনিধি আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ বিশেষজ্ঞই অংশগ্ৰহণ কৰিব। উল্লেখযোগ্য যে 2013 চনৰ পৰা এতিয়ালৈকে 4 বাৰ এই সন্মিলন অনুষ্ঠিত হৈছে। এই সন্মিলনসমূহত এতিয়ালৈকে 300ৰো অধিক এনে কল্যাণমূলক তথা উদ্ভাৱনীমূলক ব্যৱস্থা প্ৰদৰ্শন কৰা হৈছে। ইয়াৰ অধিকাংশই ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অধীনত ৰাষ্ট্ৰীয় কাৰ্যসূচী হিচাপে গ্ৰহণ কৰা হয়। ওৰাং ৰাষ্ট্ৰীয় উদ্যানখন অহা 1 নৱেম্বৰত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব। ব্যাঘ্র প্রকল্প তথা এটা খড়্গযুক্ত ঘরের বিচরণভূমি ওৰাং রাষ্ট্রীয় উদ্যানখন পর্যটকের আকর্ষণীয় করে তোলার ইতিমধ্যে নতুন পথ নির্মাণের জিপ সাফারির সুবিধার সজাই পড়াই তোলা হয়েছে। উদ্যানখন অহা বছর এপ্রিললৈকে পর্যটকের মুক্তি থাকিব। রাজ্য চৰকাৰৰ বিভিন্ন বিভাগ আৰু সংস্থাসমূহে হাতত লোৱা কেতবোৰ পদক্ষেপৰ পৰিপ্ৰেক্ষিতত অসমত স্বচ্ছ ভাৰত অভিযান এটা গণ আন্দোলনলৈ পৰিণত হৈছে। এই আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত নোডেল সংস্থাৰূপে কাম কৰি থকা জনস্বাস্থ্য কাৰিকৰী বিভাগে এই দিশত ভালেমান সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰিছে। স্বচ্ছ ভাৰত অভিযানৰ অধীনত এই পৰ্যন্ত অসমৰ 21খন জিলাক মুকলিত মলত্যাগৰ অভ্যাসমুক্ত জিলা হিচাপে ঘোষণা কৰা হৈছে। অহা 31 অক্টোবৰৰ পৰা 4 দিনীয়াকৈ ৰাজ্যখনত 17খন জিলাত দ্বিতীয় বৰ্ষৰ দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব। ৰাজ্যৰ আন 16খন জিলাৰ লগতে গোৱালপাৰাৰ বিদ্যালয়সমূহ গুৰুত্বৰ বাবে সাজু হৈ উঠিছে। বিগত বছৰৰ দৰে এইবেলিও জিলাখনৰ 1692খন বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত হ'ব। ৰাষ্ট্ৰীয় একতা দিৱসৰ সৈতে সংগতি ৰাখি কাইলৈ নিশা 9:30 পৰা 10:30 ঐক্যবদ্ধ ভাৰতত যুৱ প্ৰজন্মৰ ভূমিকা শীৰ্ষক ৰেডিঅ' ব্ৰিজ অনুষ্ঠান এটা প্ৰচাৰ কৰা হ'ব। অসম আন্দোলনৰ অগ্ৰণী কৰ্মী, অসম শ্বহীদ আৰু নিৰ্যাতিত ন্যাসৰ প্ৰাক্তন যুটীয়া সচিব হিচাপে সুচাৰুৰূপে কাৰ্য সম্পাদন কৰা দিলীপ কুমাৰ শৰ্মাৰ পৰলোকপ্ৰাপ্তিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এটা শোকবাৰ্তাত মুখ্যমন্ত্ৰী সোণোৱালে কৈছে যে জীৱনকালত একান্ত নিষ্ঠা আৰু একান্তিকতাৰে প্ৰয়াত দিলীপ কুমাৰ শৰ্মাই অসম আন্দোলনৰ সময়ত যি অৰিহণা আগবঢ়াই গৈছে সেয়া ৰাজ্যখনৰ জনসাধাৰণে সদায় শ্ৰদ্ধাৰে স্মৰণ কৰিব। মুখ্যমন্ত্ৰী দিলীপ কুমাৰ শৰ্মাৰ বিদেহী আত্মাৰ চিৰশান্তিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনোৱাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে। ৰাজ্যখনত আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অসম গণ পৰিষদ দলে বিভিন্ন জিলাত নিজৰ দলীয় স্থিতি শক্তিশালী কৰাৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। আজি গোলাঘাট জিলাৰ বোকাখাটত অসম গণ পৰিষদ দলৰ মহিলা শাখাৰ এখন অভিৱৰ্তনত অগপৰ সভাপতি তথা কৃষি মন্ত্ৰী অতুল বৰাই অংশগ্ৰহণ কৰে। জিলাখনৰ আন কেতবোৰ ঠাইতো দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাই নিৰ্বাচনী প্ৰচাৰৰ বাবে বাহৰ পাতি থকা বুলি জানিব পৰা গৈছে। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত 5খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ আজি মুম্বাইত অনুষ্ঠিত চতুৰ্থখন খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক বিজয়ৰ বাবে 378 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। টছত জিকি প্ৰথমে বেট ধৰি ভাৰতে নিৰ্ধাৰিত অভাৰত 5টা উইকেটৰ বিনিময়ত 377 ৰাণ কৰে। প্ৰত্যুত্তৰৰ বাতৰি লিখাৰ পৰলৈকে ৱেষ্ট ইণ্ডিজে 10 অভাৰত 4টা উইকেট হেৰুৱাই 45 ৰাণ সংগ্ৰহ কৰি খেলি আছিল। ভাৰতৰ হৈ ৰোহিত শৰ্মাই 162 আৰু এই ৰায়েডুৱে 1 ৰাণৰ বৰঙণি আগবঢ়ায়। উল্লেখযোগ্য যে 5খনীয়া শৃংখলাটোত এতিয়ালৈকে 2টা দলে 1খনকৈ খেলত জয়লাভ কৰিছে, আন 1খন খেল অমীমাংসিত হৈ ৰয়। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ পঢ়ি দিছো। ৰাজ্য চৰকাৰৰ অধীনত মাষ্টাৰ ৰোল আৰু কেজুৱেলত কাম কৰা কৰ্মচাৰীসকলৰ মাহিলী দৰমহা এটা নিৰ্দিষ্ট স্থায়ী নিৰীখ ব্যৱস্থাৰ পৰিৱৰ্তে পে স্কেল ব্যৱস্থালৈ সলনি কৰিবলৈ অসম চৰকাৰৰ সিদ্ধান্ত। ন্যায়াধীশ আজি কুট্টিৰা সুমায়া বোপান্নাৰ আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ। শিৰভাত চুৱাইন ফ্লু ৰোগত আক্ৰান্ত হৈ এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আন 2জন লোক আক্ৰান্ত। ৰাজহুৱা স্বাস্থ্য সেৱা ব্যৱস্থাত ৰূপায়িত হৈ থকা কল্যাণমূলক আৰু অনুকৰণীয় পদক্ষেপসমূহৰ 5ম ৰাষ্ট্ৰীয় শীৰ্ষ সন্মিলন কাজিৰঙাত কাইলৈ আৰম্ভ আৰু মুম্বাইত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 4ৰ্থখন এদিনীয়া ক্ৰিকেট খেলত ৱেষ্ট ইণ্ডিজক বিজয়ৰ বাবে ভাৰতৰ 378 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। আমাৰ আজি সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। Thank you.